Hari. চলিবাক শান্ত কৃষ্ণ কুন্তি হেন জানি হলতুক মুখে দুখে বুলি লন্তবাণী হে কৃষ্ণ কৃষ্ণ বাপ করু প্রণিপাত পরম ঈশ্বর তুমি জানিলো সাক্ষাত রাম দৈবকী নন্দন নন্দ কুমার গোবিন্দ ও নমো নমো মুকুন্দ শরণরবিন্দ রাম নমো নাভি পঙ্কজ পঙ্কজ মালাধার নমো নেত্র পঙ্কজ পঙ্কজ পাওজার নমো ভকত রসিত বিত্ত অধিষ্ঠাতা দুর্গতি তারক মূর তুমি পিতা মাতা বিষবহ্নি রাক্ষসর দুর্ঘুর বনবাস আজি অশ্বত্থামার অস্ত্রত যাও নাশ নানা বিপদত পুত্র সমে আশা রাখি শতকে শিশুক যেন ঢাকি থাকে পক্ষী আজির অধ্যায়টি হল কৃষ্ণ কৃষ্ণর প্রতি কুন্তির স্তুতি যাক আমি কৃষ্ণ মানে কুন্তি স্তব বলে কোম ভাগৱত শাস্ত্ৰত এনেকুৱা বহুত স্তুতি আছে সেই স্তুতিবিলাকৰ নাম গজেন্দ্ৰ স্তুতি ইন্দ্ৰদুন্য স্তুতি ধ্ৰুৱ স্তুতি প্ৰহ্লাদ স্তুতি কুন্তি স্তুতি অজামিল স্তুতি অনেক স্তুতি আর প্রার্থনার মাজত একটা পার্থক্য আছে প্রার্থনা মানে নিবেদন স্তুতি মানে হল সমর্পিত নিবেদন নিজক সমর্পণ করে করা নিবেদন স্তব বলে কয় বা স্তুতি বলে কয় প্রার্থনা সকলকে করব পারি স্তুতি কেবল নিজের স্বামীকে করব পারি নিজের মালিকক করব পারি যাক ভজনা করো বিশ্ব ব্রহ্মাণ্ডর মালিক ভগবান কৃষ্ণর প্রতি স্তুতি হয় ভগবান কৃষ্ণর যে সমূহ উদ্দেশ্য লো পৃথিবী আহে বারে বারে মৎস্য অবতার কূর্ম নরসিংহ বরাহ ইত্যাদি সেই অবতার সমূহর মুখ্য উদ্দেশ্য সমূহ হল আপনা হবর দরে ভক্ত সকলক নিরাপত্তা দিয়া আর পৃথিবীত অধর্ম আর দুষ্টক বিনাশ করে পুনর ধর্ম সংস্থাপন করা এয়াই ভগবানের মূল উদ্দেশ্য সেইকাৰণে অধর্মক বিনাশ করে দুষ্ট সকলক দমন করে পুনের সন্ত সকলক পালন আর ধর্মর সংস্থাপন করাটোই ভগবানের যেহেতু মুখ্য কর্ম সেই কর্ম করবর কারণে ভগবন্ত পুরুষে যিসকলক জীবনের সহযোগী হিসাবে গ্রহণ করে তেওঁলোকে ভক্ত আসলে ভগবান বা ভগবানের এই কর্মত যিসকল লোকে সহযোগী হিসাবে ভগবানের লগত থাকে তেওঁলোকে ভগবানের ভক্ত গোপী সকলে যেতিয়া ভগবান কৃষ্ণই তেওঁলোকক এৰি থৈ গুছি গল ৰাসৰ ৰাসক্রীড়ার মধ্যভাগতে তেতিয়া ভগবানক সন্তুষ্টি কৰিবৰ কাৰণে গোপীসকলে কি কৰিছিলে ভগবানে করা এই কল্যাণীয় লীলাসমূহ নিজে প্রদর্শন করেছিল কোনোবা যদি পুতনা হয়েছিল কোনোবা শিশু কৃষ্ণ হয়েছিল
কোনোবা অঘাসুৰ হৈছিল, বকাসুৰ হৈছিল, তেওঁলোকে ভগৱানৰ এই কৰ্মসমূহ, দুষ্টক দমন কৰা কৰ্মসমূহ নিজে লীলা হিচাপে কীৰ্তন কৰিছিল, নিজে দেখুৱাইছিল কৰি কৰি। হা, গতিকে তাত ভগৱান সন্তুষ্টি হৈ গৈছিল যে মোৰ লীলা তেওঁলোকে কীৰ্তন কৰিছে, আৰু সেইকাৰণে ভগৱানে আহি পুনৰ তেওঁলোকক সাক্ষাৎ কৰিছিলে। গতিকে এইভাৱে ভগৱান কৃষ্ণই দ্বাপৰ যুগৰ শেষৰ ফালে দৈৱকী নন্দন হৈ পৃথিৱীলৈ আহিলে আৰু যশোদাৰ দ্বাৰা লালিত পালিত হ'ল। আৰু নন্দৰ ঘৰত থাকি এটা নিৰ্দিষ্ট বয়সলৈকে অনেক দুষ্ট দৈত্যক তেওঁ বধ কৰিছে। কীৰ্তনৰ মহাপুৰুষে লিখিছে যে কংসৰ পাঞ্চনি পাই যত দৈত্য আহে তুমি অগণিত যেন পুৰি মৰা যাকহে। অৰ্থাৎ পাঞ্চনি, পাঞ্চনি শব্দৰ অৰ্থ হ'ল আজ্ঞা। কংসৰ আজ্ঞা পাই ভগৱান কৃষ্ণক নিধন কৰিবলৈ যিমান দুষ্ট দৈত্য জগতলৈ তেওঁৰ ওচৰলৈকে আহিছে, যেন প্ৰচণ্ড জুই একুৰা খেদি যোৱা পতংগটো নিজে নিজে যেনেকৈ পাখি চাখি পুৰি তাতে ভস্ম হৈ যায়, ভগৱান কৃষ্ণৰ দৰে পৰম শক্তিশালী অগ্নিত তেওঁলোকে নিজক আচলতে সমৰ্পিত কৰি শেষ হৈ গৈছে। আৰু এইধৰণে ভগৱান কৃষ্ণই এটা দুটাকৈ অসুৰ নিধন কৰিলে আৰু শেষত কংসৰ প্ৰত্যক্ষ আমন্ত্ৰণ ৰক্ষা কৰিবৰ কাৰণে অক্ৰূৰৰ লগত তেওঁ মথুৰালৈকে গুচি গ'ল। উদ্দেশ্য কি? কংসক নিধন কৰিব, কংসক নিধন কৰিব। আৰু সেইমতে কংস নিধন হ'ল, কংসক নিধন কৰিলে। কংসৰ দৰে অত্যাচাৰী এজন ৰজাক ভগৱান কৃষ্ণই নিপাত কৰি দিলে। এই বাৰ্তাটো সমগ্ৰ পৃথিৱীত এইধৰণে মানে প্ৰবাহিত হৈ গ'ল, সমগ্ৰ দুষ্ট দৈত্য ৰজাবিলাকৰ হৃদয় কঁপি গ'ল যে এটা সৰু ল'ৰা ইমান শক্তিশালী যে কংসৰ নিচিনা পৰম পৰাক্ৰমী ৰজা এজনক আচাৰি আচাৰি মাৰিছে, আচাৰি আচাৰি মাৰিছে, যাক কাপোৰ ধোৱাৰ নিচিনাকৈ আচাৰি আচাৰি হত্যা কৰিছে। এই বাৰ্তা শুনাৰ পিছত পৃথিৱীৰ দুষ্ট দৈত্য ৰজাবিলাক সংকুচিত হৈ গ'ল, যদিও জৰাসন্ধ কিন্তু নহ'ল, জৰাসন্ধ খেদি আহিলে ভগৱান কৃষ্ণক। কিহৰ কাৰণে? যে জৰাসন্ধ আছিল মানে কংসৰ শহুৰ দেউতাক, নিজৰ জোঁৱায়েকক হত্যা কৰা খবৰ শুনি পৰম পৰাক্ৰমী দুষ্টবীৰ জৰাসন্ধ ভগৱান কৃষ্ণক প্ৰত্যাহ্বান জনাই খেদি আহিলে। আৰু ভগৱান কৃষ্ণই ইচ্ছা কৰাহেঁতেন সিদিনাখনেই জৰাসন্ধকো তাতেই নিপাত কৰি দিব পাৰিলেহেঁতেন, কিন্তু ভগৱান কৃষ্ণই জৰাসন্ধক নামাৰিলে, বৰং নিজৰ যোগমায়া বলে মথুৰাৰ সমস্ত প্ৰজাগণক লগত লৈ তেওঁ সাগৰৰ মাজত, সাগৰ সমুদ্ৰ দেৱতাক কৈ অনুৰোধ কৰি সমুদ্ৰৰ মাজতেই দ্বাৰকা বুলি এখন নগৰ নিৰ্মাণ কৰি সমস্ত পৰিয়াল পৰিজনে তাত নিবাস কৰিলে। চৌপাশে বেৰি ধৰা সৈন্য সামন্তই যেতিয়া সিংহদ্বাৰ ভাঙি মথুৰাত প্ৰৱেশ কৰিলে, তেতিয়া জৰাসন্ধই দেখিলে যে মথুৰাত এটা প্ৰাণী নাই, চব লৈ গুচি গৈছে, জীৱ জন্তুকে প্ৰমুখ কৰি চব লৈ গুচি গৈছে দ্বাৰকালৈ। ভগৱানৰ লগত আশ্ৰিত প্ৰতিটো জীৱকে লৈ দ্বাৰকালৈ গুচি গ'ল। আৰু মথুৰা সৈন্য দেখি সিদিনাখনৰ পৰা জৰাসন্ধই ভগৱান কৃষ্ণৰ অন্বেষণত থাকিল আৰু বাৰে বাৰে গৈ ভগৱান কৃষ্ণক তেওঁ যুদ্ধৰ কাৰণে আহ্বান জনালে। ভগৱান কৃষ্ণই আহে যুদ্ধ কৰিবলৈ, লগত কোন আহে? বলোৰাম আহে। আহি জৰাসন্ধৰ লগত যুদ্ধ কৰে আৰু জৰাসন্ধৰ লগত যিমান সৈন্য সামন্ত বীৰ ৰথী মহাৰথী আহে সকলোকে নিধন কৰে ভগৱান কৃষ্ণই। একমাত্ৰ জৰাসন্ধক এৰি বলোৰামক কয় দাদা বলক যাব লাগে, এইবুলি তাৰ পৰা অন্তৰ্ধান হৈ আকৌ আহি তাৰকাত সোমাই থাকে। কিছুদিন পিছত আকৌ জৰাসন্ধ আহে, আকৌ ভগৱানে তেওঁৰ লগত অহা সকলো সৈন্য সামন্ত নিধন কৰে আৰু জৰাসন্ধক একমাত্ৰ এৰি থৈ আকৌ গুচি যায়। এগৰাকী মাতৃয়ে যেতিয়া দুষ্ট সন্তান জন্ম দিয়ে, সেই ভাৰটো মাতৃগৰাকীতকৈ কোনেও আৰু বেছিকৈ নাপায়। গতিকে সৎ সন্তান জন্ম দিয়া এগৰাকী মাতৃয়ে সৎ সন্তানক লৈ যিমান আনন্দিত, দুষ্ট সন্তান জন্ম দিয়া মাতৃগৰাকী তাতকৈ বহু পৰিমাণে দুখী হৈ থাকে, কাৰণ সেইটো তেওঁৰ কাৰণে বোজা।
কাৰণ তেওঁ নিজকে অপরাধী গণ্য করে যে মই জন্ম দিলো ইয়াক আর এতিয়া ই ইমান দুরাচারী হয়েছে তার কারণে সমগ্র জগৎ অশান্তিত আছে। এই বস্তু পৃথিবীর বুকুত যেহেতু কংস মানে জরাসন্ধর নিচিনা পরম পরাক্রমী দুরাচারী সকলের জন্মই হল, সেই সকলক নিপাত করবর কারণে ভগবান কৃষ্ণ আহিছে। এটা গোটেই পৃথিবীত কোনা কোনায় কিমান দুষ্ট আছে সেইবিলাকক কিমান বিচারিব ভগবানে, সেই বিচার করা দায়িত্বটো হল জরাসন্ধ। তার মানে জরাসন্ধর একটা নিয়ম আছিলে। জরাসন্ধর নিয়মটো কি আছিলে? জরাসন্ধই প্রত্যেকখন রাজ্য আক্রমণ করে, আক্রমণ করে রজাজনক সোধে যে তুমি মোক ভগবান মানিবা নেকি? রজাজনে যদি কয় যে হয় হয় মহারাজ, মোর কারণে আপনি ভগবান, তে জরাসন্ধক ভগবান বলে মনা রজাজনক জরাসন্ধই মিত্র হিসাবে গণ্য করে, করে সেই রাজ্যখন তেওঁর অধীনস্থ করে রাখি পুনৰ তেওঁ সেইখন রাজ্য রজা পাতি থৈ দিয়ে। কিন্তু যিজন রজায় বীর দর্পে জরাসন্ধর আগত কব পারে যে তুমি কেতিয়াও ভগবান হব নোৱাৰা, ভগবান তো এজন আছেই জগত, তুমি তো অত্যাচারী দুরাচারী এজন রজা, তুমি ভগবান কেন? এইবুলি কোৱা রজাজনক তেওঁ আনি পেলাই পোতাশালত ভরাই থৈ দিয়ে। এনেকে এজন দুজন এশ দুশ লাখ লক্ষ লক্ষ রজা তেওঁ জেলত ভরাই থৈ দিয়ে। সেইবিলাক সৎ রজা, আর দুষ্ট রজাবিলাকক তো তেওঁ নিজের মিত্র হিসাবে রাখিছে। এই দুষ্ট রজাবিলাকক লৈ ভগবান কৃষ্ণক যুদ্ধ করবর কারণে তেওঁ আহে। আর ভগবান কৃষ্ণই এই জরাসন্ধই বিচারি বিচারি অনা দুষ্টবিলাকক একেলগে নিপাত করে। তো এনেকে সদু শেষত ভগবান কৃষ্ণই অর্জুনক এই দুষ্ট দৈত্য সকলক নিপাত করার অন্যতম সহযোগী হিসাবে গ্রহণ করিলে, আর অর্জুনের লগত আহি সখিত্ব করিলে, পঞ্চ পাণ্ডবর সকল প্রকারের নিরাপত্তা সুনিশ্চিত করিলে, নিজে মন্ত্রীর নিচিনা পরামর্শ প্রদান করিলে, জ্যেষ্ঠ ভাতৃ কনিষ্ঠ ভাতৃ আদির ভূমিকা গ্রহণ করিলে, সখিত্বর ভূমিকা গ্রহণ করিলে, একমাত্র পঞ্চ পাণ্ডবর মূল অভিভাবক আর উপদেষ্টা হিসেবে ভগবান কৃষ্ণের সহযোগিতা করলে। আর পঞ্চ পাণ্ডবেও কুন্তি সমন্বিতে পঞ্চ পাণ্ডবে যেদিন ধরে ভগবান কৃষ্ণ সাক্ষাৎ করেছে সেদিন ধরে ভগবান কৃষ্ণক জীবনের সর্বোত্তম উপদেষ্টা হিসেবে গ্রহণ করেছে। কৃষ্ণ যি কয় তাকেই করে, ভগবান কৃষ্ণ যি ধরনের জীবন নির্বাহ করবলে কয় সেই ধরনের নির্বাহ করে। এই ধরনের থাকুতে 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 কুরুক্ষেত্র যুদ্ধ হল, আর কুরুক্ষেত্র যুদ্ধত ভগবান কৃষ্ণর কৃপা আর নেতৃত্বত অর্জুন আর যুধিষ্ঠির প্রমুখে পঞ্চ পাণ্ডব মহারথী হিসাবে কুরুক্ষেত্র যুদ্ধত বিজয় সাব্যস্ত করিলে। আর যুদ্ধর অন্তত মহারাজ যুধিষ্ঠির চক্রবর্তী রজা হিসাবে অধিষ্ঠিত হল রাজসিংহাসনত। তারপর ভগবান কৃষ্ণ দ্বারকালে যাবলে ওলালে। এই যে ভগবান কৃষ্ণ দ্বারকালে যাবলে ওলালে, সেই মুহূর্তত কুন্তিয়ে কৃষ্ণর চরণত পড়ি এইকেইটা স্তুতি করেছে, যাক মহাপুরুষ শঙ্করদেবে কীর্তনের প্রারম্ভণিতে উল্লেখ করেছে। কৃষ্ণায় বাসুদেবায় দ্বয়কী নন্দনায় চ নন্দ গোপ কুমারায় গোবিন্দায় নমো নমঃ, নমঃ পঙ্কজ নাভায় নমঃ পঙ্কজ মালিনী নমঃ পঙ্কজ নেত্রায় নমস্তে পঙ্কজ ঘ্রায়, বসুদেবম সুতম কৃষ্ণম কংস সানুদির মর্দনম দৈবকৃ দেয়ানন্দম কৃষ্ণম বন্দে জগদ্গুরু হরিরাম, মূকম করোতি বাচলং পঙ্গুং লঙ্ঘতি গিরিম যৎকৃপা তমহং বন্দে পরমানন্দ মাধব। খুব সুন্দর স্তুতিরে ভগবান কৃষ্ণ কুন্তিয়ে স্তুতি করেছে, আর এই স্তুতি শুনি ভগবান কৃষ্ণ অভিভূত হয়ে পড়েছে। ইমান সুন্দর স্তুতি, আর ভক্তর শ্রীমুখে ভগবানে সর্বদা তেওঁর গুণানুকীর্তন শ্রবণ করে আনন্দিত হয়, আজিও করেছে। হে রাম
নানা বিপদত পুত্ৰ সমে আশা ৰাখি শতকে সি শোক যেন ঢাকি থাকে পাখি কেৱল ৰাখিলা মাত্ৰ সিটো ৰৈব কি ক জানিলো মোতেহে স্নেহ মাতৃতুই অধিক সিহি সিহি আপদ আমাৰ অভিমত তোমাক দেখিবে পাওঁ যিটো আপদত হে ভগৱান তুমি আমাক এনেধৰণে ৰক্ষা কৰিলা যেনেকৈ চৰাইবিলাকে নিজৰ পোৱালিবিলাকক পাখিৰে ঢাকি ৰাখে আপোনালোকে জানিব যে পঞ্চপাণ্ডৱৰ যিসমূহ ভয়ানক ভয়ানক বিপদ যিবিলাক বিপদত পঞ্চপাণ্ডৱ জগতৰ পৰা নিশেষ হৈ গ'লহেঁতেন কেতিয়াবাই তেওঁলোকে মৃত্যু সাৱটি ল'বলগীয়া হ'লহেঁতেন তেনে প্ৰত্যেকটা বিপদত প্ৰভু ভগৱন্তই তেওঁলোকক ৰক্ষা কৰিছে কুন্তী দেৱীয়ে আজি ভগৱান কৃষ্ণক এই সকলো কথা সোঁৱৰি খুব সুন্দৰ স্তুতি কৰিছে আৰু সেই স্তুতিত এটা বিশেষ প্ৰাৰ্থনা কুন্তীদেৱীয়ে ভগৱান কৃষ্ণক কৰিছে ভগৱান সন্তুষ্টি হোৱাৰ পিছত ভক্তসকলক ভগৱানে বৰ দিব খোজে বা ভক্তসকলে যি বিচাৰে ভগৱানে তাকে দিয়ে ইচ্ছা কৰিলে কুন্তীয়ে বহুত মূল্যৱান বা শক্তিশালী বস্তু ভগৱানৰ পৰা বিচাৰিব পাৰিলে কিন্তু ভগৱানৰ পৰা কুন্তীদেৱীয়ে তেনেকুৱা দুখ আৰু বিপদ বিচাৰিলে আকৌ যে মোক দুখ দিয়া বিপদ দিয়া কি কয় অঁ মোক দুখ দিয়া মোক বিপদ দিয়া যুধিষ্ঠিৰে কৈছে মা তুমি অনেক ঘাত প্ৰতিঘাত গোটেই জীৱনটো তোমাৰ দুখময় গতিকে নিন্দা ভৎকৰ্ণা সামাজিক বহুত লাঞ্ছনা গঞ্জনাৰ মাজেৰে কুন্তী কিন্তু জগতত প্ৰতিষ্ঠা লাভ কৰিছে কুন্তীৰ জীৱনক যদি অনুকৰণ কৰে আজিৰ মহিলাই জীয়াই থাকিবলৈ বহুত সমল পাব কুন্তীৰ দৰে মহিয়সী নাৰী এগৰাকী ৰাজকুলবধূ হোৱাৰ পিছতো অৰণ্য অৰণ্য ভিক্ষা মাগি খাব লগা পৰিস্থিতিও কুন্তীৰ জীৱনত ঘটিছে কিন্তু তথাপিও ভগৱানক এৰা নাই নিজৰ স্থিতিৰ পৰা কুন্তী এখোজো লৰচৰ হোৱা নাই সেই কুন্তীয়ে সমস্ত দুখ বেদনাৰ অন্ত তেওঁৰ জীৱনত হ'ল কাৰণ তেওঁতো ৰাজমাতা হৈ গ'ল সাধাৰণ ৰজাৰ মাকো নহয় চক্ৰৱৰ্তী ৰজা যুধিষ্ঠিৰৰ মাতৃ কুন্তীয়ে এই মুহূৰ্তৰ পৰা জীৱনৰ সকলো সুখ স্বাচ্ছন্দ্য তেওঁৰ হাতৰ মুঠিত ভৰিৰ তলুৱাত আহি গ'ল তেওঁ চাপৰি বজাই দিলে দাস দাসী আহি তেওঁ সকলো শুশ্ৰূষা কৰিব ভাল ভাল গহনা অলংকাৰ কাপোৰ কানি সকলো তেওঁ পিন্ধিব পাৰে যি কয় ৰজাই তাকে শুনিব মাতৃৰ বাক্য যুধিষ্ঠিৰে কেতিয়াও অৱমাননা নকৰে এক কথাত ক'বলৈ গ'লে এই বিশাল সাম্ৰাজ্যৰ সম্ৰাজ্ঞী হিচাপে কুন্তীয়ে জীৱন কটাব পাৰিলেহেঁতেন কিন্তু যুধিষ্ঠিৰে সুধিলে যে আই তুমি কিয় এইটো বিচাৰিলা কাৰণ তুমিতো এতিয়া নিয়মমতে তুমিতো এতিয়া বহুত আনন্দৰে জীৱন কটাব লাগে কৈছে নহয় সুখ স্বাচ্ছন্দ্যত থাকিলে আমি জগতৰ ঈশ্বৰ ভগৱান কৃষ্ণক ইমান সমীপৰ পৰা নাপালোহেঁতেন জগতৰ ঈশ্বৰ কৃষ্ণক আমি বান্ধৱ সখা ইষ্ট কুটুম্ব সন্তান এনেকুৱা ধৰণৰ ওচৰৰ সম্পৰ্কৰে ভগৱানক আমি নাপালোহেঁতেন গতিকে তোমালোকৰ নিজৰ বাহুবলেৰে তোমালোকে ৰাজ্য বিজয় সাব্যস্ত কৰিছা তোমালোকে ৰজা হৈ সুখ স্বাচ্ছন্দ্যৰে জীৱন কটোৱা মোৰ কিন্তু এইবিলাকৰ প্ৰতি কোনো অভিলাষ নাই কাৰণ মই যদি এতিয়া সুখ স্বাচ্ছন্দ্যত জীৱন উপভোগ কৰোঁ তেতিয়াহ'লে মই ভগৱানৰ উপাসনাৰ পৰা হয়তো বঞ্চিত হৈ যাব পাৰোঁ গতিকে যিগৰাকী ঈশ্বৰৰ কৃপাত আজি আমি এইখিনি প্ৰাপ্ত হৈছে সেইজন ভগৱান কৃষ্ণৰ সেৱাৰ পৰা আমি কেতিয়াও নিজক বঞ্চিত কৰিব মই নোখোজোঁ গতিকে মোক বিপদৰ প্ৰয়োজন আছে এইবুলি কৈছে আৰু ভগৱান কৃষ্ণকো কৈছে সেহি সেহি আপদ আমাৰো প্ৰয়োজন অভিমত তোমাক দেখিব পাওঁ যিটো বিপদত যাতে যিবোৰ বিপদৰ মাজেৰে তোমাক স্মৰণ কৰিলে তোমাক আমি দেখিবলৈ পাওঁ আপোনালোকে জানে তথাপি কৈ ভাল লাগে কাৰণে কওঁ
পঞ্চপাণ্ডৱক যেতিয়া বনবাস দিছিলে, দিও মানে দুৰ্যোধন সন্তুষ্টি হোৱা নাছিলে। কেনেকৈ তেওঁলোকক নিধন কৰিব পাৰি, শকুনিৰ পৰামৰ্শ মৰ্মে তেওঁলোকে এটা বুদ্ধি সাজিলে কি, যে দুৰ্বাসাক এদিন মাতি লৈ আহিলে, তেওঁৰ সাংগে পাংগে যিমান ঋষি থাকে সকলোবিলাকক লৈ আহিলে, আনি সকলোবিলাককে বহুৱাই ভালকৈ ভোজন আদি কৰোৱাই দান দক্ষিণা প্ৰদান কৰি দুৰ্বাসাৰ মন সন্তুষ্টি কৰিলে। দুৰ্বাসাই কৰিলে ক'লে কি, যে বৎস কোৱা তোমাক কি বৰ লাগে। কৈছে গুৰুদেৱ, আমাৰে ভাতৃ যুধিষ্ঠিৰ প্ৰমুখ্যে পঞ্চ পাণ্ডৱ ইতিমধ্যে বনত আছে, আমি তেওঁলোকে আমাৰ লগত পাশা খেলত হাৰ মানি বনবাস গমন কৰিছে, যিমান হ'লেও আমাৰ ভাতৃ, আমাৰ মন বেয়া লাগি থাকে তেওঁলোকক নেদেখি। গতিকে তুমিয়ে গোটেই তোমাৰ অনুচৰবৰ্গক লৈ এদিন যুধিষ্ঠিৰৰ খবৰ লৈ তেওঁ আশীৰ্বাদ এটা দি থৈ আহিছে। দুৰ্যোধনে জানে যে বনবাসী যুধিষ্ঠিৰে ফল মূল কন্দমূল আদি পাত খাই ভক্ষণ কৰি কিবাকে জীৱন নিৰ্বাহ কৰি আছে। গতিকে দুৰ্বাসাৰ দৰে ক্ৰোধী ঋষি গৈ উচিত আপ্যায়ন নাপালে হাপি ভস্ম কৰি থৈ গুচি আহিব, গতিকে লেঠা শেষ। এইটো শকুনিৰ পৰামৰ্শ আছিল, আৰু সেইমতে দুৰ্বাসা গৈ উপস্থিত হ'ল। আৰু দুৰ্বাসাই ক'লে যে মহাৰাজ যুধিষ্ঠিৰ, সেই যুধিষ্ঠিৰ, আমি স্নান কৰি আহোঁ, সমীপতে সৰোবৰ এটা আছে, তাৰপিছত আমি ভোজন কৰিম। এইবুলি সাংগে পাংগে সকলো স্নান কৰিবলৈ গ'ল। আৰু যুধিষ্ঠিৰে দ্ৰৌপদীক যেতিয়া সুধিলে, দ্ৰৌপদীয়ে ক'লে যে মোৰ অক্ষয় পাত্ৰ, যেতিয়ালৈকে মই ভোজন নকৰোঁ তেতিয়ালৈকে যিমান আহে দিব পাৰোঁ, কিন্তু আজিতো ময়ো ভোজন কৰিলোঁ, ধুই থৈ দিছোঁ, গতিকে এতিয়াতো আৰু নাই। মহাচিন্তাত পৰিলে যে আজি দুৰ্বাসাৰ অভিশাপত আমি প্ৰাণ যাব গোটেইবিলাকৰে। আৰু হেন সময়ত দ্ৰৌপদীয়ে এনে মহাবিপদৰ সময়ত ভগৱান কৃষ্ণক স্তুতি কৰিলে, আহ্বান কৰিলে, ভগৱান কৃষ্ণ আহি মানে উপস্থিত হ'ল, আহি কৈছে বোলে তোমাৰ কথা পিছত শুনিম, এতিয়া মোক যি আছে খাবলৈ দিয়া। আপোনালোকে জানে এইবোৰ কথা, দ্ৰৌপদীৰ অক্ষয় পাত্ৰৰ শাকান্ন কৃষ্ণ ভক্ষণ কৰিছিলে, কৈছে যে ইমান সোৱাদ, ইমান সুন্দৰ ৰান্ধিছিলে দ্ৰৌপদী, এই সোৱাদেৰে সমস্ত জগত পৰিতৃপ্ত হৈ যাওঁ। গতিকে দুৰ্বাসা প্ৰমুখ্যে সমস্ত ঋষিসকলৰ পেট ভৰি উগাৰ আহিব ধৰিলে। আৰু দুৰ্বাসাই ভাবিলে কি, যে এতিয়া যদি আমি যুধিষ্ঠিৰৰ ওচৰলৈ যাওঁ, তেওঁতো আমাৰ কাৰণে বহুত খোৱাৰ যোগাৰ কৰিছে, আমি যদি এইবোৰ এতিয়া খাব নোৱাৰোঁ, এতিয়া আমাক ভীমে কোবাই মাৰিব। সেই ভয়তে তেওঁলোক বাহিৰে বাহিৰে তাৰ পৰা গুচি গ'ল, যুধিষ্ঠিৰৰ ওচৰলৈকে নাহিল। গতিকে এনেকুৱা অজস্ৰ বিপদৰ পৰা তেওঁলোকক ভগৱান কৃষ্ণই ৰক্ষণাবেক্ষণ দিছে। গতিকে সেহি সেহি আপদো আমাৰ অভিমত, সেহি সেহি আপদ আমাৰ অভিমত, তোমাক দেখিব পাওঁ যিটো আপদত। হে ৰাম স্ত্ৰী ভৈলে ভুলে মন কৰে নানা কাম, সম্পদত নপৰে লৈ বাকত বনাম, জগতৰে আত্মা অন্তৰ্যামী মহাহৰি, নিজৰূপে আশা সাক্ষাত অৱতৰী। কুন্তীয়ে কৈছে যে মানুহৰ যেতিয়া সুখ স্বাচ্ছন্দ্যৰে সা সম্পত্তিৰে মানুহ ভৰপূৰ হৈ থাকে, তেতিয়া ভগৱানৰ প্ৰয়োজনীয়তা তেওঁলোকে অনুভৱ নকৰে। টকা পইচা, মান সন্মান, সামাজিক মৰ্যাদা, এইবিলাককে জীৱনৰ সৰ্বোচ্চ বুলি ভাবে। ল'ৰা ছোৱালী, মোৰ ইমানটা ল'ৰা, ইমানটা ছোৱালী, বা মোৰ ইমান সম্পত্তি আছে, মই নিজে এগৰাকী প্ৰভাৱশালী লোক, মোৰ ল'ৰাও প্ৰভাৱশালী, মোৰ ছোৱালী প্ৰভাৱশালী, মোৰ পৰিয়াল, বংশ, কুটুম্ব সকলো, এনেকুৱা ধৰণৰ কথাবিলাকত এটা বয়সলৈকে এই ধাৰণাটোৱে আমাক খুব শক্তিশালী ৰূপত আমাক চলাই লৈ গৈ থাকে। কিন্তু যিমানে শৰীৰ পৰি আহিবলৈ ধৰে, যিমানে নিজকে অসহায় বোধ কৰিবলৈ আৰম্ভ কৰে, তেতিয়া তেওঁলোকৰ মনত বৃদ্ধাৱস্থাত মানুহৰ ভাৱনা আহে যে আচলতে আমি উপাৰ্জন কৰা ধন সম্পত্তি, ঐশ্বৰ্য বিভূতি, শক্তি সামৰ্থ্য, মান মৰ্যাদা, এইবিলাকে দেখোন এতিয়া একোৱে লগত সহযোগী নহয়।
গতিকে আমি বৃদ্ধ অৱস্থালৈকে আলৰ হোৱালৈকে অলৰ অচৰ সপ্তম নিজৰ স্বতন্ত্ৰতাৰে চলিব নোৱাৰা অৱস্থালৈকেও আমি হৰিস্মৰণ যে কৰিব লাগে ই চেতনাই আমাক কেতিয়াও কোবাই নাযায়। আমাৰ মন মানসিকতাক কেতিয়াও এইবোৰে চেতনালব্ধ নকৰে। ইয়াৰ কাৰণটো বৰ অদ্ভুত। সাংসাৰিক জীৱনৰ যিবিলাক মোহ মায়া যিধৰণে মানুহক অস্থিৰ কৰি ৰাখে, এই চঞ্চল জীৱনত স্থিৰ ভক্তি কৰিবৰ কাৰণে তেওঁলোক অপৰাগ হৈ থাকে। আৰু পৃথিৱীত এইখিনিতে আটাইতকৈ ডাঙৰ ভুল হৈ যায় মানুহৰ, যিখিনি জীৱনৰ চূড়ান্ত সম্পত্তি আপোনাৰ জীৱনৰ অকলশৰীয়া জীৱনত আপোনাক সহযোগী হ'ব, যিখিনি সম্পত্তি আপোনাৰ ওচৰলৈ কোনো নাহিলেও আপোনাৰ লগত থাকিব, যিখিনি সম্পত্তি আপোনাৰ শেষ মুহূৰ্তত আপোনাৰ জীৱনৰ চূড়ান্ত সংগী হিচাপে আপোনাৰ পথ প্ৰদৰ্শন কৰিব, সেই সম্পত্তিখিনি উপাৰ্জন কৰাত আমিবিলাক কিন্তু অত্যন্ত হেলা হৈ থাকে। দেখা সময়ত বা প্ৰভাৱশালী শাৰীৰিক ক্ষমতা থকাৰ সময়ত কোনোবাই যদি কয় যে আপুনি ঈশ্বৰ ভজক ইয়াৰ মাজতো, তেতিয়া তেওঁ ক'ব কি যে মোৰ সময় হোৱা নাই, এতিয়া মোৰ অন্য বহুত কাম বাকী আছে, মই এতিয়া ধন উপাৰ্জন কৰিব লাগে প্ৰচুৰ পৰিমাণে, মই এতিয়া সম্পত্তি উপাৰ্জন কৰিব লাগে প্ৰচুৰ পৰিমাণে, কেলৈ বৃদ্ধ বয়সত যাতে মই নিশ্চিন্ত মনে থাকিব পাৰোঁ। অলপতে আজি দুবছৰমান আগৰ কথা, ছ'চিয়েল মিডিয়াত এটা ভিডিঅ' ভাইৰেল হৈছিলে। চাইনাৰ এজন মানুহ হস্পিটেল এখনলৈ আহিছে আৰু লগত কেইবাটাও পইচাৰ বেগ লৈ আহিছে, ডাঙৰ ডাঙৰ কেচ টকা আছে। তেওঁ ডাক্তৰক ক'লে যে মোৰ যিটো বেমাৰ হৈছে সেই বেমাৰটো আপুনি চিকিৎসা কৰক আৰু এইবোৰ পইচা চব লৈ লওক। তেতিয়া ডাক্তৰে ক'লে যে ক্ষমা কৰিব, আপোনাৰ যিটো বেমাৰ হৈছে সেইটো এতিয়া লাষ্ট ষ্টেজ, ইয়াক আৰু চিকিৎসা কৰাৰ কোনো উপায় নাই। বোলে এইবোৰ পইচাবিলাক যে মই সেইকাৰণে জমা কৰি ৰাখিছিলোঁ কিন্তু উপায় নাই, এই পইচাখিনিক আমি একো ব্যৱহাৰ কৰিব নোৱাৰিম, গতিকে আপুনি যাওক ঘৰলৈ, আপোনাৰ যি খুচি যি দুটা দিন আপুনি থাকিব আপুনি আনন্দ মনে থাকক আৰু এতিয়া মৃত্যু সেইবোৰ পইচাবোৰ মই কি কৰোঁ এতিয়া সেইটো আপুনি জানিব। কাৰণ মই তেওঁ কৈছে যে মই মোৰ বৃদ্ধকালত সুখ স্বাচ্ছন্দ্যৰে থাকিবৰ কাৰণে গোটেই জীৱনটো মই অনেক হাড় ভঙা পৰিশ্ৰম কৰি এই ধনবিলাক মই উপাৰ্জন কৰিছোঁ, কিন্তু এই ধনখিনি মোক এতিয়া দেখোন তাৰে সহযোগ নকৰিব নেকি, বুজিছে না, ক্ষমা, উপায় নাই, কোনো চিকিৎসা নাই। শেষত তেওঁ গোটেই বাকচবিলাক খুলিছিল আৰু একদম হাতেৰে ছটিয়াই ছটিয়াই ভৰিৰে লঠিয়াই ছটিয়াই সেই পইচাবিলাক চাৰিওফালে চিটিচান কৰি দলিয়াইছিল। এইটো ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে পুৰা। তেওঁ বুজিছিল যে এইবিলাক পইচা উপাৰ্জনৰ কাৰণে এটা সময়ত মই মোৰ দেহৰ প্ৰতি গুৰুত্ব দিয়া নাছিলোঁ, সময়ত যে খাব লাগে, সময়ত যে শুব লাগে, কোনো টেনশ্যন নোহোৱাকৈ জীৱনৰ শোৱা সময়খিনি শুব লাগে, ৰাতিপুৱা স্নান কৰি উঠি অন্ততঃ এক নিৰ্দিষ্ট সময় এই জগতখনৰ পৰম শক্তিশালী প্ৰভু ভগৱন্তক অকণমান চিন্তা কৰিব লাগে নিৰ্বিঘ্নে, একো কথা নভবাকৈ, সেই অভ্যাসটো মোৰ জীৱনত কেতিয়াও নহ'ল। কেৱল ৰাতিপুৱা উঠিব লাগে আৰু দৌৰাদৌৰিকৈ যাব লাগে, কাম কৰিব লাগে, পইচা উপাৰ্জন কৰিব লাগে, ক্ষমতা উপাৰ্জন কৰিব লাগে, ভোগ কৰিব লাগে, আৰু সেই ভোগেই হ'ল ৰোগৰ মূল কাৰণ। আমি জীৱনত কৰা ভোগবিলাকে, তৃপ্তি লাভ কৰা ভোগবিলাকে এটা বয়সত আমাক এনেকুৱা যন্ত্ৰণা দিয়ে যিটো যন্ত্ৰণাৰ কোনো মানে ভাষা নাই বৰ্ণনা দিব, সেই ভোগবিলাকে আমাক পৰৱৰ্তী সময়ত যন্ত্ৰণা দিয়ে। আৰু তেওঁৰ মৰ্মে মৰ্মে উপলব্ধি কৰে ব্যক্তিসকলে যে এইটো কৰিছিলোঁ তাৰ কাৰণে আজি এইটো ভুগি আছোঁ। আৰু বহু ব্যক্তিয়ে বৃদ্ধ বয়সত নিজৰ অভিজ্ঞতা অকপটভাৱে মানুহৰ আগত স্বীকাৰ কৰে যে মই ডেকা সময়ত খুব অমুক কামটো কৰিছিলোঁ সেইকাৰণে মোৰ আজি এইটো ভোগত মই ভুগি আছোঁ, এইবুলি ক'বলৈ কিন্তু কিঞ্চিত মানুহ কুণ্ঠাবোধ নকৰে। হয়তো তেওঁ এইকাৰণেই কয় যে তেওঁৰ সেই অভিজ্ঞতাটো জানি কোনোবাই হয়তো এই বিষয়টোৰ পৰা সচেতন হ'ব, এনেকুৱাও হ'ব পাৰে। তো যি নহওক, কুন্তী দেৱীয়ে আজি জীৱনৰ এটা বিশেষ মুহূৰ্তত য'ত ভগৱান কৃষ্ণৰ পৰা তেওঁ জগতৰ সকলো সম্পত্তি ল'ব পাৰিলেহেঁতেন, যদি ক'লেহেঁতেন কুন্তীয়ে যে হে প্ৰভু, মোৰ পুত্ৰ যুধিষ্ঠিৰ প্ৰমুখ্যে পঞ্চপাণ্ডৱক পৃথিৱীৰ সৰ্বোচ্চ ক্ষমতা আৰু ধন সম্পত্তি তুমি প্ৰদান কৰি দিয়া, ভগৱানে হয়তো তথাস্তু বুলি ক'লেহেঁতেন।
কিন্তু তার বিপরীতে কুন্তি দেবীয়ে ক'লে যে মোক দুখ দিয়া আপদ দিয়া। আৰু আপোনালোকে শুনি হয়তো ভাল পাব যে যি গান্ধাৰীয়ে ৰাজমাতা হিচাপে ৰাজৰাণী হিচাপে কুন্তীৰ দুৰৱস্থাৰ সময়ত এদিনো তেওঁৰ সহযোগী নহ'ল, সেই কুন্তীয়ে কিন্তু 100টাকে পুত্ৰৰ মৃত্যুৰ বেদনা লৈ থকা গান্ধাৰীৰ সহযোগী হিচাপে কুন্তীয়ে গোটেই জীৱন পাৰ কৰিলে বাকীখিনি সময়। পৰম শক্তিশালী হস্তিনাপুৰৰ দৰে ৰাজ্যৰ ৰাণী হৈ থকা গান্ধাৰী আজি তেওঁ শূন্য, তেওঁ একোৱেই নহয়, তেওঁৰ প্ৰভাৱশালী স্বামী ধৃতৰাষ্ট্ৰ আজিৰ ক্ষমতাত শূন্য। তেনেকুৱা এটা সময়তো, দুৰ্ভিক্ষৰ সময়ত, কুন্তী গৈ পেলাই গান্ধাৰীক কৈছে যে তুমি চিন্তা কৰিব নালাগে, মই থাকিম তোমাৰ লগত, মই তোমাৰ আজিৰ পৰা সহযোগী হ'ম। এইটো হ'ল পৃথিৱীৰ মহিয়সী নাৰীসকলৰ চৰিত্ৰ। গতিকে কুন্তী দেৱী সেইকাৰণে যুগে যুগে পূজ্য হৈ থাকিল, গান্ধাৰী কিন্তু যুগে যুগে পূজ্য নহ'ল। কুন্তী কিন্তু জগতত পূজ্য নাৰী হিচাপে, মহিয়সী নাৰী হিচাপে পৰিগণিত হ'ল। গতিকে ভাৰতবৰ্ষৰ মহিমামণ্ডিত জীৱনৰ নাৰীসকলৰ ভিতৰত আদৰ্শ নাৰী এগৰাকী কুন্তী দেৱী। সেইকাৰণে আজিৰ আমাৰ যিবিলাক নাৰীয়ে নিজক কি কয় এইটো সবলীকৰণ কৰিবৰ কাৰণে আন্দোলন কৰিছে, ভাল কথা, আমি বেয়া বুলি নহওঁ, কিন্তু সেই সবলীকৰণটো সীমাৰ বাহিৰলৈ গৈছে নেকি তেওঁলোকৰ চিন্তাটো, সেইটোহে আটাইতকৈ ডাঙৰ কথা, ভাল কথা। এটা সময়ত নাৰীসকলক পুৰুষসকলৰ কব্জাৰ পৰা মুক্ত কৰিবৰ কাৰণে নাৰীসকলে আন্দোলন কৰিছে, লোহাৰ শিকলিৰ পৰা তেওঁলোক মুক্ত হৈছে, হ'লে কি হ'ব? মই বাৰে বাৰে এই কথা কওঁ যে আজি বহু নাৰীয়ে লোহাৰ শিকলিৰ পৰা খোল খাই সোণৰ জিঞ্জিৰিত বান্ধ খাইছে, ভাবিবলৈ বহুত বহুত ডাঙৰ কথা এইটো, সঁচাকৈ খোল খালে লোহাৰ শিকলিৰ পৰা, পুৰণিকলীয়া সেই কিছুমান আপদীয়া ব্যৱস্থাৰ পৰা আজিৰ নাৰী মুক্ত, কিন্তু সোণৰ শিকলিত তেওঁলোক বৰ বেয়াকৈ বান্ধ খাইছে, এই গাঁঠি বৰ সোনকালে নুখুলে। সেইকাৰণে মনত ৰাখিব, যেতিয়া দ্ৰৌপদীক ৰাজসভালে, মই আজি আইসকলৰ উপস্থিতি ইয়াতে পৰিমাণত বেছি আছে কাৰণে মই আইসকলৰ কথা কৈছোঁ, আৰু আপোনালোক যিহেতু প্ৰৌঢ় বয়োজ্যেষ্ঠ, আপোনালোকে নিজৰ বোৱাৰী, নিজৰ ছোৱালী, নিজৰ নাতিনীসকলক বুজাব এইবিলাক কথা, যে দ্ৰৌপদী যেতিয়া ৰজচলা হৈ একবস্ত্ৰা হৈ পেলাই এটা কোঠালীৰ ভিতৰত সংযমী নাৰী হিচাপে আবদ্ধ কৰি ৰাখিছিল, সেই মুহূৰ্তত সেই দুৱাৰ খুলিবৰ কাৰণে নিৰ্দেশনা দিছিল পৰম দুৰাচাৰী দুখাহনে, খোলা দৰজা খুলিছে, কিয় বোলে তুমি এই মুহূৰ্তত মোৰ লগত ৰাজসভালৈ যাব লাগে, কিয় মইতো এতিয়া যাব নোৱাৰিম, কৈছে নাই তুমি যাব লাগিব, যুধিষ্ঠিৰে পণত তোমাক হাৰিছে, তুমি এতিয়া আমাৰ সম্পত্তি হৈছা, যুধিষ্ঠিৰে পণত তোমাক হৰুৱাইছে, তুমি আমাৰ সম্পত্তি, গতিকে আমাৰ সম্পত্তিক আমি যলৈকে লৈ যাওঁ তলৈকে লৈ যাওঁ। এগৰাকী নাৰীক পণ্য সামগ্ৰী হিচাপে মানে ভাবি থকা দুঃশাসনৰ চিন্তাৰ যিটো পৰিসৰ, সেইটো কিমান ভয়ানক। দ্ৰৌপদী এটা ডাঙৰ কথা কৈছিল কিন্তু, যেহে দুঃশাসন, যদিও তুমি মোৰকে বয়সত মানে মানত সৰু, দেৱৰ হয়, যে দেৱৰ হিচাপে মই তোমাক হাতযোৰ কৰোঁ, কাৰণ মই এগৰাকী ভাৰতীয় শালংকৃতা বৰনাৰী, কুলবধূ, তাতে আকৌ ৰজাৰ বংশ, গতিকে এগৰাকী ৰাজকুলবধূ হিচাপে মই বৰ্তমান ৰজচলা, এখন কাপোৰ পিন্ধি আছোঁ, মই নিজৰ স্বামীকো দৰ্শন নকৰোঁ এইকেইটা দিন, তেনেকুৱা স্থলত মোক ৰেহাই দিয়া মই তোমাক প্ৰাৰ্থনা কৰিছোঁ, মই এই সময়ত মুকলিকৈ যাব নোৱাৰোঁ। কিন্তু দুঃশাসনে কি কৰিলে, দ্ৰৌপদীক চুলিত ধৰি পেলাই টানি টানি চোঁচৰাই চোঁচৰাই ৰাজসভালৈ লৈ গ'ল, আৰু দ্ৰৌপদীয়ে কি বুলি ক'লে, প্ৰতিজ্ঞা কৰিলে ভৰা সমাজত, যে যিজন ব্যক্তিৰ হাতৰ স্পৰ্শত মোৰ এই চুলি খোল খালে, সেই চুলি মই নাবান্ধো তেতিয়ালৈকে যেতিয়ালৈকে তাৰ ৰক্তৰে মই মোৰ কেশ মই নুধু, যে নহয়। গতিকে দুৰ্যোধনে নিজৰ উৰুখন দেখুৱাই দিছিল ইয়াত বহুৱাই দিয়া বুলি, কৈছিল যে সেই উৰু ভংগ কৰি সেই ৰক্তৰে মই মোৰ কেশ ধুম, সেইদিনাখনে মই চুলি বান্ধিম। এই যে নাৰীৰ, এগৰাকী নাৰীৰ চুলি খোল খালে, চুলি যে খোল খালে, তেতিয়াৰ পৰা কুৰুক্ষেত্ৰ যুদ্ধৰ প্ৰাৰম্ভণি, সেয়াই আৰম্ভণি।
আৰু এনেকুৱা ভয়ংকৰ আৰম্ভণি যে সেই আৰম্ভণিতে লক্ষ লক্ষ সেনানীৰ মৃত্যু হ'ল, ধ্বংস কাৰ্য আৰম্ভ হৈ গ'ল। দুৰ্যোধন দুঃশাসনৰ দৰে পৰম পৰাক্ৰমী বীৰসকল যুদ্ধত নিপাত। কিন্তু আজিকালি দেখা যায় যে আমাৰ আইসকলে, অধিকাংশ মহিলাই সকলো অনুষ্ঠানে প্ৰতিষ্ঠানে তেওঁলোকে নিজৰ কেশ উন্মুক্ত কৰি যোৱাটো এটা আজি তাৰিখত এটা ষ্টাইল হৈছে, ফেশ্বন হৈ পৰিছে। কোনো কাৰণত মহিলাই সামাজিকভাৱে যেতিয়া ওলাই যায় কেশ কেতিয়াও মেলি যাব নালাগে। নাৰীৰ কেশ খোল খোৱা মানেই পৃথিৱীত হাহাকাৰ। দ্ৰৌপদী তাৰ একমাত্ৰ উদাহৰণ। ইমান শক্তি আছে তেওঁলোকৰ কেশসজ্জাত যে মোৰ এই কেশসজ্জা যিজনে খুলিলে বা যিসকলে মোক উপলুঙা কৰিলে তেওঁৰ ৰক্তৰে মই মোৰ কেশ ধুম। এগৰাকী সাধ্বী নাৰীৰ, এগৰাকী শক্তিশালী নাৰীৰ বাক্যৰ ইমান জোৰ, ইমান ক্ষমতা। এই কথাবিলাক সমাজত আজিৰ প্ৰগতিশীল চিন্তাৰ নাৰীসকলে নিশ্চয় উপলব্ধি কৰিলে সমাজখন খুব উন্নত হ'ব। আজি ল'ৰা ছোৱালী সেইকাৰণে ভাল হ'ব লাগে। ল'ৰা ছোৱালী ভাল হ'ব তেতিয়া সতি সন্ততি যথাযথ ভাল ৰাস্তা প্ৰাপ্তি হ'ব তেওঁলোকৰ। তে সেয়া আৰু সেই কুন্তীয়ে আজি এই বুলি কৈছে যে হে প্ৰভু, মই সেইটোৱেই বিচাৰিছোঁ যিটোৰ দ্বাৰা তোমাক প্ৰাপ্ত হয়। তুমি ব্যতিৰেকে জগতৰ একো সম্পত্তি ডাঙৰ হ'ব নোৱাৰে। হীৰাম ৰাম আৰ কাম্য কৰ্ম কৰি মৰে যত মূঢ়মতি, ভৈলাহাবে কত তাক নিস্তাৰিবে প্ৰতি, অনন্ত চৰিত্ৰ কথা কৰিব প্ৰচাৰ, শ্ৰৱণ কীৰ্তন কৰি তৰুক সংসাৰ, মহাজ্ঞানীগণে ৰুলে হেনেহে যুগুতি, অ জানো জগতকে দিবাইবাৰ মুকুতি, ভৈলা হাবিদিত আহি আপুনি চৰে, তোমাক এখে নজানি কুমতি নৰমৰে। পৰম পণ্ডিতসকলে ঘোষণা কৰিছে, বেদজ্ঞসকলে কৈছে যে হে ভগৱান, তুমি এইবাৰ সমস্তকে, সকলোৰে কুমতিবিলাক হৰণ কৰি সমস্ত জগতক তুমি উদ্ধাৰ কৰিবা। কিন্তু তোমাক নাজানি পেলাই অজ্ঞানীসকলে মৰিছে। ভগৱানক জানাটো জীৱনৰ সৰ্বশ্ৰেষ্ঠ সফলতা। ঈশ্বৰ বোলা এটা শক্তিৰ দ্বাৰা সমগ্ৰ বিশ্ব ব্ৰহ্মাণ্ড যে পৰিচালিত হৈছে, এই কথাটো মৰ্মে মৰ্মে উপলব্ধি কৰাজনহে জ্ঞানী। সমস্ত শিক্ষাৰ থকাৰ পিছতো সকলো ফালৰ পৰা শক্তিশালী পুৰুষ বুলি জগতত মানে প্ৰসিদ্ধ হোৱাৰ পিছতো তেওঁ যদি নাজানে যে ভগৱান সৰ্বেসৰ্বা, তেওঁক বুজিবই লাগিব, তেতিয়াহ'লে তেওঁৰ সেই শিক্ষাৰ কোনো মূল্য নাই, বা সেই শিক্ষা বা তেওঁৰ সেই নৈতিক চৰিত্ৰক সমাজত কোনো কাৰণত মূল্য দিয়া নাযায়। গতিকে জগতৰ এজন সৰ্বোত্তম বা সৰ্বশক্তিমান পুৰুষ এজন যে আছে, তেওঁৰ দ্বাৰা সেই জগতখন তেওঁৰ ইচ্ছাত প্ৰচলিত হৈ আছে, চলি আছে, আমিবিলাক নিমিত্ত মাত্ৰ। এই কথাটো ভাবাটো সামাজিকভাৱে এটা শ্ৰেষ্ঠ অনুশাসন। আৰু পৃথিৱীত যিমানে অনুশাসনহীন হৈ যায় সিমানে পৃথিৱী বিশৃংখল হ'বলৈ আৰম্ভ কৰে। অনুশাসনটো কি? স্বয়ং শাসিত হোৱাটোকে অনুশাসন বোলে। আচলতে কোনেও কাকো শাসন কৰিব নালাগে, নিজে নিজক অনুশাসিত কৰিব পৰাজনে জগতৰ শ্ৰেষ্ঠ লোক। মোক কোনোবাই বাধ্যবাধকতা কৰিলেহে মই কিবা এটা কাম কৰিম, এনে কোনো কাৰণ নাই। মোক কোনোবাই কিবা ক'লেহে মই যে কৰিম কিবা এটা, এনে কোনো কথা নাই। মইতো নিজেও উপলব্ধি কৰিব লাগিব যে সমাজত কোনটো কাম মোৰ দ্বাৰা সম্পাদিত হ'লে ভাল হ'ব, কোনটো কাম নকৰিলে মানে ভাল কৰিলে, এনেকুৱা ধৰণৰ এই কথাবিলাক আমি নিজে উপলব্ধি কৰাটো দৰকাৰ। শুনৈ গাঁৱৈ কৰ যিটো তোমাত তোমাৰ কথা ক, আনে কৰে কীৰ্তনক প্ৰশংসে তাক সম্বাক, অচিৰকালতে পাৱৈ তোমাৰ চৰণ, আউৰ দুনাই নাহি তাৰ জনম মৰণ। শুনে গাঁৱে আৰু স্মৰণ কৰে,
ভগবানৰ গুণানুকীৰ্তন আপুনি যদি কীৰ্তন কৰিব পাৰে তো ভাল কথা, যদি আপুনি গাব নোৱাৰে তেতিয়াহ'লে শুনক। শুনিবলৈও যদি সুবিধা পোৱা নাই, গাবলৈও যদি সুবিধা পোৱা নাই, স্মৰণ কৰক। আৰু সেয়াও যদি কৰিব নোৱাৰে, কোনোবাই যদি গায় তাক প্ৰশংসা কৰক যে আপুনি বৰ উত্তম কৰ্ম কৰিছে, আপুনি কৃষ্ণ গুণ গাই আছে, ধন্য আপোনাৰ জীৱন, তথাপিও তেওঁ কল্যাণ হ'ব। এইকেইটা কৰ্ম কৰিবলৈ কৈছে। হে ৰাম অচিৰকালতে পাৱে তোমাৰ চৰণ, আউৰ দুনাই নাহি তাৰ জনম মৰণ। গতিকে এই কৰ্মসমূহ কৰিলে অচিৰ কালতে তেওঁ তোমাৰ চৰণ প্ৰাপ্তি হ'ব ভগৱান, আৰু তেওঁৰ জীৱনৰ এই জন্ম মৃত্যুৰ যিটো চক্ৰ অভিলাষ সেইটোৰ পৰা তেওঁ মুক্ত হৈ যাব। মানুহৰ আটাইতকৈ ডাঙৰ কথাটো হ'ল কি, মানুহে এই পৃথিৱীত ইমান যন্ত্ৰণা প্ৰাপ্তিৰ পিছতো মানুহে কিন্তু এই যন্ত্ৰণাৰ পৰা নিজক মুক্ত কৰিবলৈ ইচ্ছা নকৰে। এইটোৱেই হ'ল মায়াৰ শ্ৰেষ্ঠ প্ৰভাৱ। গতিকে ব্যক্তিসকলে, যিসকল সন্তলোকে জানে যে জন্ম মানেই যন্ত্ৰণা, এই যন্ত্ৰণাৰ অৱসানটোৰ নামেই হ'ল মৃত্যু, গতিকে এই দুটা প্ৰক্ৰিয়াই মোৰ জীৱনত আৰু সংঘটিত নহওক, জন্ম মৃত্যুৰ লগত মোৰ কোনো সম্বন্ধ নাথাকক, সেই প্ৰক্ৰিয়াটোৰ নামেই হ'ল নিগম পন্থা, বা যাক আমি নিবৃত্তি মাৰ্গ বুলি কওঁ, যিটো মহাপুৰুষ শংকৰদেৱে আমাক দেখুৱাই থৈ গৈছে। নাহি জন্ম তথাপি তোমাৰো জন্ম ধৰা, সহি জন্মে জীৱৰ জনম দূৰ কৰা। তোমাৰ যেনেকৈ জন্ম মৃত্যু নাই, তুমি অজব্ৰহ্ম, তোমাৰ গুণানুকীৰ্তন কৰা ব্যক্তিসকলৰো জন্ম মৃত্যুৰ দায়ৰ পৰা তেওঁ হাত সাৰি যাব পাৰে। হে ৰাম তুমি এৰিলা তই আমি মৃত কপৰাই, নগলে যাদৱ বংশ মৰে সমুদায়, একো বুলি বা কময়ে নপাৰো সম্প্ৰতি, যেন লাগে কৰা দেৱ গতিৰ গতি। এতিয়া তুমি গ'লেও আমি মৃত্যুৰ সমান হৈ যাব, আমি তো তুমি অবিহনে জীয়াই থাকিব নোৱাৰো, কিন্তু নগ'লেওতো নহ'ব, তোমাৰ যাদৱ বংশক তুমি ৰক্ষা কৰিব লাগিব, গতিকে মই তোমাক বাধাও দিব নোৱাৰোঁ আৰু তোমাক মানে থাকিবলৈও ক'ব নোৱাৰোঁ, যাবলৈ বাধাও দিব নোৱাৰোঁ, একো কৰিব নোৱাৰোঁ, মই একো সিদ্ধান্ত ল'ব পৰা নাই। গতিকে হে অগতিৰ গতি ভগৱান, তোমাৰ যি ভাল দেখা তুমি তাকে কৰা। ৰাম তোমাক দেখিবে নপাওঁ ইহে মোৰ খেদ, যাদৱ পাণ্ডৱ বংশ কৰা স্নেহ ছেদ, আন দেৱ ধৰ্মত নযাওক মোৰ মতি, তোমাত কৰোঁ মাত্ৰ নিৰন্তৰে ৰতি। এইটো মোৰ প্ৰাৰ্থনা শেষ, যে আন দেৱতা আৰু ধৰ্মৰ প্ৰতি মোৰ যাতে মতি নহওঁ, কেৱল তোমাৰ চৰণৰ প্ৰতিহে মোৰ সৰ্বদা ৰতি হৈ থাকোঁ। তোমাৰ কৃষ্ণ কৃপাহী কেৱলম, কৃষ্ণস্তু ভগৱান স্বয়ং, ভগৱান কৃষ্ণই স্বয়ং আৰু তেওঁৰ চৰণৰ কৃপাহে জীৱনৰ সৰ্বোচ্চ, গতিকে কেৱল তোমাৰ কৃপাৰে আমি সমৃদ্ধ হৈ থাকিব খোজোঁ, ইয়াতকৈ বেলেগ নিবিচাৰোঁ। হে ৰাম যেন আজি গংগা কণী ৰোধ কৰে যদি, সাগৰত পৰয় তথাপি দেৱ নদী, সেহি মতে বিঘ্নিকো নগণি মোৰ মন, সদায় স্মৰুক মাত্ৰ তোমাৰ চৰণ। এই মতে কৰন্তে অনেক স্তুতি নতি, মনে উপজিলা আখি সপ্ৰেম ভকতি, শিহৰি শৰীৰ নিৰৱহে অবিশ্ৰান্ত, কৃষ্ণৰ আগত পৰি কুন্তি কান্দিলন্ত। এইধৰণে অনেক স্তুতি কৰোঁতে কৰোঁতে তেওঁৰ শৰীৰ ৰোমাঞ্চিত হৈ গ'ল, কৃষ্ণ কৃষ্ণ স্মৰণ কৰি ভগৱানৰ দুখানি অভয় চৰণত কুন্তি পৰি কেৱল চকুৰ পানীৰে দুধাৰ নিগৰি নিগৰি ভগৱানৰ চৰণতে সেই মানে অশ্ৰু অঞ্জলি নিবেদন কৰি কুন্তি কান্দি কান্দি পৰি থাকিল। পৰম ভকতি দেখি জগত নিবাস, এই হৌক বুলি হাসি কৰিলা আশ্বাস, তেওঁৰ প্ৰতি খুব প্ৰসন্ন হ'ল, এয়াই হওক বুলি তেওঁ আশীৰ্বাদ প্ৰদান কৰিলে, তুমি যি বিচাৰিছা সেয়াই হওক। এগৰাকী একান্ত ভক্তই যি বিচাৰে ভগৱানে আজিলৈকে বঞ্চিত কৰা নাই, কিন্তু আমাৰ বিশ্বাসটোৰ অভাৱ, বিচাৰিলেই পামনে ভগৱানক, খুজিলেই দিবনে ভগৱানে, ভগৱানৰ প্ৰতি বিশ্বাসটোৰ অভাৱ। আমাৰ বহুতৰ মনতে প্ৰশ্ন হয়
যে হবনে বাৰু ভগৱানৰ ওচৰত সমৰ্পিত কৰিলে, ভগৱানক হেৰি কৰিলে আমাৰ সকলো হবনে, এনেকুৱা ধাৰণাই আমাক কি কৰি ৰাখে, সন্দেহৰ আৱৰ্তত ৰাখে, যাৰ ফলত পূৰ্ণাংগভাৱে ভগৱানৰ ওচৰত সমৰ্পিত হ'বলৈ আমি নোৱাৰোঁ, বাধা আহি যায়, আৰু এইটোৱেই মায়াৰ প্ৰভাৱ। হে ৰাম নজাই বুদা ৰকা বুলি পালতিলা হৰি, দুনাই গৃহ পখিলা কুন্তিক আগ কৰি। ঠিক আছে, আজি আৰু মই দ্বাৰকালৈ নাযাওঁ এইবুলি পুনৰ উভতি আহিলে, কাৰণ ভগৱান কৃষ্ণৰ সম্পূৰ্ণ কৰ্ম এতিয়াও সমাপ্ত হোৱা নাই, অশ্বত্থামাৰ কাহিনী আছেই, সেইভাগ কৰিবই লাগিব, তাৰপিছতহে তেওঁ যাব। গতিকে কুন্তীৰ প্ৰাৰ্থনাৰ প্ৰতি স্বীকাৰ কৰি ভগৱান পুনৰ উভতি আহিলে। ভক্তৰ ইমান ক্ষমতা যে ভগৱানৰ কাৰ্যসূচীও সলাই দিব পাৰে, কাৰণ তেওঁতো একদম কাৰ্যসূচী মতে চলে, সেই কাৰ্যসূচীকো কুন্তীয়ে সলাই দিব পাৰিছিল। তেওঁৰ প্ৰাৰ্থনা স্বীকাৰ কৰি ভগৱান পুনৰ তেওঁৰ কথামতে উভতি আহিছে। হে ৰাম দুনাই যাইবে শান্ত স্ত্ৰী হব কপ্ৰবুধি, কাতৰ কৰিয়া ৰাজা ৰাখিলা নিৰোধী, সাত আঠ দুই অধ্যায়ৰ কথা গৈল। ভীষ্মমুখ উৎসৱ কহিবে সুতে লৈল। গতিকে কুন্তীস্থ বিমানতে সমাপ্তি ঘটিলে।